হেল্ল' এভৰিওৱান, চিত্ৰাশ্ৰী কিটচেনলৈ সকলোকে স্বাগতম জনাইছোঁ। আজি কেৰাহী পনীৰৰ এটা ইজি ৰেচিপি লৈ আহিছোঁ। এইধৰণে পনীৰটো বনালে খাবলৈ ৰেষ্টুৰেণ্টৰ নিচিনা হয়, কিন্তু বহুত সহজ হয় আৰু ঘৰতে থকা মছলাখিনিৰে হয়। একেবাৰে কম মছলা ইউজ কৰি বনাইছোঁ, খাবলৈও বিৰাট টেষ্টি হৈছিলে, লগতে সহজো হয়। বনাই চাবচোন ৰেচিপিটো এবাৰ, তেতিয়া দেৰি নকৰি ৰেচিপিটোলৈ আগবাঢ়ো বলক। ইয়াৰ কাৰণে প্ৰথমতে কেতিয়াবা মছলা শুকানে ভাজি ল'ম। মই দুটা শুকান জলকীয়া লৈছোঁ আৰু মছলাখিনি শুকানে ভাজিম আৰু গেছটো ল' মিডিয়াম কৰি থৈছোঁ, তেতিয়া মছলাখিনি ভালদৰে ভাজ খায়। আৰু সৰু চামুচেৰে এচামুচ গোটা জিৰা লৈছোঁ, সৰু চামুচেৰে এচামুচ গোটা ধনিয়া গুটি লৈছোঁ, গোটা ধনিয়াটো ল'ব, সৰু চামুচেৰে আধা চামুচ চফ লৈছোঁ আৰু কেইটামান জালুকৰ গুটি লৈছোঁ, গোটাকৈ দহটামান হ'ব। এতিয়া গোটেই মছলাখিনি শুকানে ভাজি ল'ম ল' মিডিয়াম ফ্লেমত, যেতিয়ালৈকে ধুনীয়া গোন্ধ এটা ওলাই নাহে। মছলাখিনি কিন্তু বেছি হাই ফ্লেমত নাভাজিব, বেছি হাই ফ্লেমত ভাজিলে মছলাখিনি সোনকালে জ্বলি আহে। এয়া আমাৰ মছলাখিনিৰ পৰা ধুনীয়া গোন্ধ এটা ওলাইছে আৰু ইমানলৈকে ভাজিম। এতিয়া প্লেট এখনত উলিয়াই মছলাখিনি অকণমান ঠাণ্ডা কৰি ল'ম। মছলাখিনি অলপমান ঠাণ্ডা হ'ল হাতে চুব পৰাকৈ, এতিয়া মই খুন্দি ল'ম। মই মিক্সিত খুন্দিছোঁ, আপোনালোকে খুন্দনটো খুন্দিব লাগে আৰু একেবাৰে গুড়ি কৰি পেলাব নালাগে, খুন্দিলে যেনেকুৱা হয় সেনেকুৱা কৰি থ'ব লাগে। এয়া গোটেইখিনি খুন্দি ল'লোঁ মই, ইয়াক চাওক, মই গুড়ি কৰি পেলোৱা নাই। গুড়ি কৰি পেলালে কিন্তু ইয়াৰ আচল টেষ্টটো নাহে, এনেকুৱা খুন্দা নিচিনা কৰি থ'ব লাগে। মই ওচৰৰ পৰা দেখাই দিছোঁ কেনেকুৱা হ'লে ভাল হয়, এই ধৰণৰ হ'ব লাগে চাওক। আৰু পাচলিৰ ভিতৰত মই এটা মিডিয়াম চাইজৰ কেপচিকাম লৈছোঁ আৰু কেপচিকামটো স্কোৱাৰত কাটিছোঁ, আপোনালোকে যিটো শ্বেপতে ভাল পায় সেইটো শ্বেপতে কাটিব পাৰে। আৰু এটা ডাঙৰ চাইজৰ পিঁয়াজ লৈছোঁ আৰু পিঁয়াজটো স্কোৱাৰত কাটি লৈছোঁ, এইধৰণে এই টুকুৰাটো দেখাই দিছোঁ কেনেকৈ কাটিছোঁ। আৰু এটা মিডিয়াম চাইজৰ পিঁয়াজ একদম মিহি মিহি কাটি লৈছোঁ আৰু 200 গ্ৰাম পনীৰ লৈছোঁ আৰু পনীৰটো এইধৰণে কাটিছোঁ, তেতিয়াহে ৰেষ্টুৰেণ্টৰ নিচিনা ফিলটো আহিব, আপোনালোকে মন পচন্দৰ শ্বেপতো কাটিব পাৰিব। আৰু দুটা ডাঙৰ চাইজৰ বিলাহী লৈছোঁ আৰু বিলাহী মই গুটিখিনি ইউজ কৰা নাই আৰু এইধৰণে কাটি লৈছোঁ। এতিয়া কেৰাহীত 2 চামুচমানৰ সমান তেল গৰম কৰিছোঁ, একেবাৰে কম তেলত বনাম আজি বস্তুখিনি। আৰু পিঁয়াজ আৰু কেপচিকামখিনি ফ্ৰাই কৰি ল'ম। বস্তুখিনি সিজাকৈ ফ্ৰাই কৰিব নালাগে, 1 মিনিটমানৰ কাৰণে তেলতে ফ্ৰাই কৰি ল'লেই হয়, যেতিয়া গ্ৰেভিখনৰ টেষ্টটো বেছি ভাল আহে। সিজাই পেলালে কিন্তু খাই ভাল নালাগে, কাৰণ কেপচিকাম সিজিলে টেষ্টটো বেয়া হয়। এয়া মই ফ্ৰাই কৰি ল'লোঁ চাওক, একেবাৰে সিজোৱা নাই, জাষ্ট তেলতে এনেই অকণমান ফ্ৰাই কৰি লৈছোঁ, এইধৰণে কৰিব। এতিয়া কাঢ়ি লৈছোঁ গোটেইখিনি, সেইখন কেৰাহীতে মই আকৌ অকণমান তেল দিছোঁ 2 চামুচমানৰ সমান আৰু সৰু চামুচেৰে 2 চামুচ বাটাৰ দিছোঁ। বাটাৰ দিলে টেষ্টটো ভাল আহে, নিদিবও পাৰে কিন্তু বাটাৰ দিলে একদম ৰেষ্টুৰেণ্টৰ যিটো টেষ্ট পায় সেইটো টেষ্ট পাব। বাটাৰখিনি দিয়াৰ পাছত 2 খিলা তেজপাত দিছোঁ, লৰাই দিছোঁ গোটেইখিনি। গেছটো মই মিডিয়াম কৰি থৈছোঁ এইটো সময়ত। তাৰপাছত 2টা সৰু ইলাচি দিছোঁ আৰু ইলাচিকেইটা মাজেদি খুন্দি দিছোঁ আৰু 1 ডোখৰ ডালচেনি দিছোঁ, সেইখিনিও লৰাই দিছোঁ। তাৰপাছত 1টা মিডিয়াম চাইজৰ পিঁয়াজ সৰু সৰুকৈ কাটি দি দিছোঁ। এতিয়া পিঁয়াজখিনি ভাজি ল'ম, যেতিয়ালৈকে পিঁয়াজখিনি কালাৰটো অকণমান চেঞ্জ হৈ নাহে। মিডিয়াম ফ্লেমতে ভাজিম পিঁয়াজখিনি। এয়া পিঁয়াজখিনি ভজা হৈ গৈছে, অকণমান পিংকিছ কালাৰ এটা আহিছে। এইটো সময়তে মই সৰু চামুচেৰে 1 চামুচ আদা নহৰু বটা দিছোঁ, সেইখিনিও ভাজি ল'ম। এতিয়া গোটেই মছলাখিনি ভালদৰে ভাজি ল'ম, যেতিয়ালৈকে আদা নহৰু কেঁচা গোন্ধটো গুচি নাযায়, আৰু গেছটো মিডিয়াম কৰি ভাজিম। অলপ সময় ভজাৰ পাছত আদা নহৰু পিঁয়াজ ভালদৰে ভাজ খালে, আৰু এতিয়া বিলাহীটো যে কাটি থৈছিলোঁ সেই বিলাহীখিনি দি দিছোঁ, গোটেইখিনি ভালদৰে এবাৰ মিক্স কৰি দিছোঁ। সৰু চামুচেৰে 1/2 চামুচ হালধি গুড়ি দিছোঁ, সৰু চামুচেৰে 1 চামুচ কাশ্মীৰী ৰেড চিলি পাউডাৰ দিছোঁ, আপোনালোকে ৰেড চিলি পাউডাৰো দিব পাৰে, মই জ্বলাকৈ নাই বনোৱা সেইকাৰণে কাশ্মীৰী ৰেড চিলি পাউডাৰ দিছোঁ। তাৰপিছত গোটেইখিনি ভালদৰে ভাজি ল'ম, আৰু ইয়াত আপোনালোকে কেঁচা জলকীয়াও এড কৰিব পাৰে যদি অকণ জ্বলাকৈ খাব বিচাৰিছে। সোৱাদ অনুসৰি নিমখ দিছোঁ, নিমখটো সোনকালে দিলে বিলাহীখিনি সোনকালে সিজে। তাৰপিছত গোটেইখিনি ভালদৰে ভাজি ল'ম যেতিয়ালৈকে বিলাহীখিনি গলি নাযায়। মছলাখিনি মিডিয়াম ফ্লেমত লৰাই লৰাই ভাজি থাকিম বিলাহীখিনি গলালৈকে। অলপ সময় ভজাৰ পাছত বিলাহীখিনি গলি গ'ল আৰু মছলাখিনিও ভালদৰে ভাজ খালে। সেয়া বিলাহীখিনি ইমানলৈকে গলালৈকে ভাজি ল'ব লাগে। এতিয়া আগতে ভাজি থোৱা কেপচিকামৰ পিঁয়াজখিনি এড কৰি দিছোঁ আৰু মছলাখিনিৰ লগত মিক্স কৰি দিছোঁ। এইধৰণে 1 মিনিটমান ভাজি ল'ব লাগে। এতিয়া আগতে ভাজি থোৱা মছলাখিনি দি দিছোঁ। মই প্ৰথমতে সৰু চামুচেৰে 2 চামুচ দিছিলোঁ, কিন্তু কম হোৱা যেন লগাত আৰু 1 চামুচ দি দিলোঁ। মোৰ গোটেইখিনি মছলাই ইউজ হ'ল, মছলাখিনি আপোনালোকে সোৱাদ অনুসৰি বেছি কম কৰিব পাৰিব, যদি ফ্লেভাৰটো বেছিকৈ বিচাৰে মছলাখিনি বেছিকৈ দিব পাৰে। তাৰপিছত গোটেই মছলাখিনি ভালদৰে মিক্স কৰি দিছোঁ।
মচলাখিনি দি মই নিমখটো এডজাস্ট কৰি দিছোঁ অকণমান কম নিচিনা লাগিছিলে গোটেইখিনি এবাৰ মিক্স কৰি দিছোঁ গোটেইখিনি মিক্স কৰাৰ পাছত পনীৰখিনি দি দিছোঁ কাটি থোৱা সেইখিনিও মিক্স কৰি দিছোঁ পনীৰ দিয়াৰ পিছত ভাজিখন সাৱধানে লৰাব কাৰণ পনীৰবোৰ ভাগি যোৱা চান্স থাকে নহ'লে এয়া পনীৰখিনি ভালদৰে মিক্স কৰি ল'লোঁ তাৰ পাছত ঢাকি দিছোঁ 2 মিনিটমানৰ কাৰণে এয়া 2 মিনিট হৈ গ'ল মাজে মাজে কিন্তু এবাৰ দুবাৰ লৰাই থাকিব ভাজিখনৰ পৰা ধুনীয়া জুচ ওলাই আহিছে বিলাহী কেপচিকাম সকলোৰে ইয়াত মই বেলেগকৈ পানী ব্যৱহাৰ কৰা নাই যদি গ্ৰেভিখন অকণমান পাতলীয়াকৈ বিচাৰিছে তেতিয়া বেলেগকৈ অকণমান পানী দিব পাৰিব এইখিনি লৰাই আকৌ এবাৰ ঢাকি দিম মই 1 বা 2 মিনিটৰ কাৰণে এয়া ঢাকি দিছোঁ 1 মিনিটমানৰ কাৰণে 1 মিনিট হৈ গ'ল আমাৰ গ্ৰেভিখনো ৰেডি নিচিনা লাগিছে আপোনালোকে ইয়াত কচুৰি মেথি অকণো দিব পাৰে দিওঁ বুলি ক'লে মই গ্ৰেভিখন ইমানতে ৰাখিছোঁ ইয়াতকৈ ড্ৰাইকৈ বিচাৰি ইয়াতকৈও ড্ৰাইকৈ ৰাখিব পাৰিব এয়া আমাৰ গ্ৰেভিখন ৰেডি হৈ গ'ল এতিয়া মই ইয়াত এটা ছিক্ৰেট ইনগ্ৰিডিয়েণ্ট দিম যিটোৱে ইয়াৰ টেষ্টটো একেবাৰে ৰেষ্টুৰেণ্ট টাইপ কৰি দিব ইয়াৰ কাৰণে মাজতে বাতি এটা বহাইছোঁ আৰু তাত অকণমান জ্বলি থকা অঙঠা যিটো ৰঙা হৈ থাকে এটুকুৰা দি দিছোঁ আৰু তাত আধা চামুচ ঘিউ দিছোঁ এইধৰণে ঘিউটুকুৰ ওপৰত দিব তেতিয়াহে ধোঁৱাটো ওলাব স্মোকটো ওলাব আৰু ঢাকি দিম গেছটো কিন্তু মই অফ কৰিলোঁ গেছ অফ কৰাৰ পাছতহে গোটেই প্ৰচেছটো কৰিছোঁ এইধৰণে মই 2 মিনিটৰ কাৰণে ঢাকি দিম আৰু এই প্ৰচেছটো কমপ্লিট অপশ্যনেল হয় নকৰিলেও হ'ব এয়া ৰেডি হৈ গ'ল এইধৰণে স্মোক দিলে ফ্লেভাৰটো একেবাৰে ৰেষ্টুৰেণ্টত পোৱা নিচিনা হয় ৰেডি হৈ গ'ল আমাৰ কড়াই পনীৰৰ ৰেচিপিটো ট্ৰাই কৰি চাবচোন এবাৰ বহুত ভাল হয় খাবলৈ বনাবলৈও ইজি হয় বেছি সময় দৰকাৰ নাই আৰু মোৰ চেনেলৰ গিভৱে এটা চলি আছে তাত পাৰ্টিচিপেট কৰিবৰ কাৰণে মই ভিডিঅ' এটা দিছিলোঁ তাৰ লিংকটো মই ডেছক্ৰিপশ্যন বক্সত দি দিম তাত চেক কৰিলেই পাব আশা কৰোঁ আপোনালোক সকলোৱে পাৰ্টিচিপেট কৰিব আৰু যদি আজি ৰেচিপিটো ভাল লাগিলে ভিডিঅ'টো লাইক আৰু শ্বেয়াৰ কৰিব লগতে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু লগত থকা বেল আইকনটো টিপি দিব তেতিয়া মোৰ আহিবলগীয়া ভিডিঅ' ন'টিফিকেশ্যনখিনি পাই থাকিব তেতিয়াহ'লে আজিলৈ আহোঁ পুনৰবাৰ লগ পাম আকৌ এটা নতুন ৰেচিপিৰ সৈতে ভিডিঅ'টো চোৱাৰ বাবে বহুত বহুত ধন্যবাদ।